Hello friends, কি খবৰ আপোনালোকৰ পৰিমুনা আৰু এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো গান্নি আছা নেকি এটা বনাও খানা হ্যাঁ ভোক লাগিছে আজি দেৰি হ'ল না তই ৰেডি হৈ আছে মই বনাই লওঁ জলদি জলদি খানা বনালো বাকি ৰেডি হৈ আছে কিন্তু অলপমান খালি অকল লুচিটো বনালে হয় আজি যেতিয়া সানডে আজি লুচি দে না লুচি দে আজি লুচি দে আৰু মানে কি মোৰ সদায় এটা ডে থাকে ন কি কি ডে থাকে তোমাৰ মনৰ পৰা সিংৰা ডে আছে আৰু কিবা বাৰ্গাৰ ডে কিন্তু হয় নাই সময়ত আজি কি দেখা নাই সদায় আজি সিংৰা ডে ৰাতিপুৱাই কওঁ আজি সিংৰা ডে আজি বাৰ্গাৰ ডে কিন্তু মানে আবেলি গৈ পেলাই এদিনো সময় নহয় ন সেইটো দিনত কিন্তু সানডেটো লুচি ডেটো মানে বনাই লৈছো এতিয়া মই লুচি বনাওঁ একদম বহুত দেরি হৈ গৈছে তো খাই লওঁ মোক বিৰাত লুচিটো কোৱা মোৰ লুচিটো বিৰাত ও ফুলাইছা ৱা মোকটো কোৱা তুমি মই বোলে লুচি বনাব নাজানো নিজে দিয়া মই দি নিদিওঁ চাওঁ কিমান পাৰা This is called art. Oh, ba! More ready, kita? Kami ajan mau tadi. Ki? Ajan mau apa? Ajan mau niki. Ini puri gue sih apa? Apa? Puri gue. Parah, hari saya gini tuh deh. Aji baru mau rest. Tuh mi hari ada Lucy mau nambah lagi buah. Ba, itu kisah ini di samu. Hari ada Lucy mau nambah? আসলতে বনোৱাটোত আৰ্ট নহয় বেলাটো আৰু মাৰাটোত আৰ্ট যিদিনা মই এইটো ফুল ফুলি সেইদিনা কবা এইটো বনোৱাটো এটা আৰ্ট যিদিনা ফুলিল সেইদিনা হ'ল বেলাটো আৰ্ট আমাৰ গুৰুত্ব নাই নাই গুৰুত্ব নাই আমাৰ যিদিনা বেলিবা সেইদিনা হ'ল বেলাটো আৰ্ট আৰু যিদিনা ফুলিল সেইদিনা বেলাটো আৰ্ট আৰু যিদিনা নুফুলিল সেইদিনা বনোৱাটো আৰ্ট হৈ যায় ঠিক আছে বনোৱা বনোৱা জলদি বনোৱা দেই মোক ভোক লাগিছে ভাই আজি তুমি বনোৱা লুচি বা টেষ্টটো কেনেকুৱা কেনেকুৱা হৈছে আজি জীৱনত প্ৰথমবাৰ তুমি তোমাৰ হাতৰ লুচি শিকাইছে কোনে প্ৰথমবাৰ দেই কোলা যাম বজাৰ বেলতলা বজাৰত বজাৰত কি আনিবা আজি মাংস মঙ মঙ তুমি বনাবা কিয় বনাবা দিয়া মই শিকাই দিম মই বনালে হৈছে আৰু এইবা কিয় বেয়া হ'ব নেকি খাব পৰা হৈ নাথাকে বেলেগ কিবাহে হ'বগৈ কিন্তু তোমাৰ দেখোন একদম অফিচত চবে জানে তুমি বোলে হাঁহৰ মাংস বিৰাট ধুনীয়া বনোৱা একে একে চিষ্টেমতে বনাবা হাঁহৰ মাংসটো যেনেকৈ বনোৱা মুৰ্গী মাংসটো তেনেকৈ বনাবা হাঁহটো হ'ল আমাৰ ইমোশ্যন হয় নেকি হাঁহ আমাৰ ইয়াত থাকে আচ্ছা কিন্তু হাঁহটো যে কোনে শিকাইছে একচুৱেলি তুমি জানা নে ময়ে জানো বেলেগ কথা
কেইটা বজাত গা ধুলা মই আৰু উলালা কেইটা তুমি তাৰ মানে আজি 7:50 যদি এইফালে সোয়া 7:50 যদি তুমি গা ধুব সোমাইছা তেনে হলে তুমি আজি দেবস্নানত সোমাইছা দেব নহয় মানব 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 স্নানত তুমি বাথরুমত সোমাইছা আৰু 8:15 উলাইছা রাক্ষক স্নানত তুমি বাইরে উলাইছা তেনে হলে মানব মানে রাক্ষক কি হবা মাজতে আৰু মাজতে আৰু মই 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 পিওর মানে একদম পিওর রাক্ষক মই পিওর পিওর রাক্ষক মই একদম পুরা রাক্ষক স্নানতে সোমাইছো ন এনে সদায় কি কই দিয়া স্নানটো কম কিন্তু মই এনে সদায় মানব স্নানতেই ধু ন আমি মানব স্নানতে ধু মই মই দেব স্নানত মিছা কথা নকবা তুমি সদায় মোর পাছত গা ধোয়া মইয়ে আগত ধু আৰু কি এটো কই দিয়া তুমি চাৰিটাৰ পৰা 4টা বজাৰ পৰা 5টা লৈকে ব্ৰহ্মস্নান বা মুনি স্নান ন 4টা বজাৰ পৰা 5টা বজালৈকে ব্ৰহ্মস্নান বা মুনি স্নান সেইখিনি সময়ত আগতে ঋষি মুনি গা ধুইছিলে এনে কি আমাৰ শ্ৰীকৃষ্ণ ৰাম ৰমা ৰামো ধুইছিলে সেইখিনি সময়তে গা ধুইছিলে সেইখিনি সময়ত গা ধোৱা বহুত ভাল আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল কিন্তু আমিনো ক'ত 4টাৰ পৰা 5টাত গা ধুম ন নুধুৱাই নহয় কিন্তু তথাপিও ভাল 5টাৰ পৰা 6টালৈকে দেৱস্নান সেইখিনি সময়ত দেৱতাবিলাকে গা ধুই মানে সমৃদ্ধিশালী হয় সেইখিনি সময়ত গা ধুলে সেইখিনি সময়তো বহুত ভাল কিন্তু আমাৰ মানুহ আমি যিখিনি মানুহে আমি গা ধুওঁ সচৰাচৰ কেইটা বজাত ধুওঁ আমি 6টাৰ পৰা 8টালৈকে গা ধুলে সেইটো হৈছে মানৱ স্নান আৰু মানৱ স্নানত মানে ভাল সেইটো বহুত ভাল মানুহ সুখী হয় সমৃদ্ধিশালীও হয় বহুতখিনি ভাল স্বাস্থ্যৰ কাৰণেও ভাল কিন্তু 8টাৰ পৰা 8টাৰ পিছত গা ধুলে সেইটো বহুত বেয়া হয় আমাৰ স্বাস্থ্যৰ কাৰণেও বেয়া সেইটো হৈছে কি ৰাক্ষক স্নান এইটো ৰাক্ষক স্নান মাজে মাজে মই ৰাক্ষক হওঁ কিন্তু প্ৰায় মই মানৱ স্নানতেই ধুওঁ কিন্তু দেৱ স্নানত কেতিয়াবা মিছা কথা কিয় কোৱা কেতিয়াও নোধোৱা তুমি মিছা কথা নাই মই এতিয়া মানৱ হৈ আছো এতিয়া মই লাহে লাহে দেৱতালৈ গৈ থাকিম দেৱ স্নান হ'ম হয় নেকি আৰু তাৰপিছত লাহেকৈ মই ব্ৰহ্মলৈ মুখ কৰিম ব্ৰহ্মলৈ মুখ কৰিবা এইটো অলপ বেছি হ'ল নেকি অলপ বেছি হ'ল ব্ৰহ্মলৈ মুখ কৰাটো অলপ বেছি তোমাৰতো সদায় বেছিয়ে হয় কি কোৱাচোন বোলা মৰ্ণিং ৱাক কৰা মই কালিৰ পৰা দৌৰিম খোজকাঢ়িব গ'লে তুমি দৌৰা হোৱা আৰু এতিয়া গা ধুব ক'লেও তুমি কমচে কম তুমি দেৱ স্নানত ব্ৰহ্ম মুনি স্নানত গৈছা তুমি মই দেৱত যাম দেৱৰ পৰা লাহে লাহে ব্ৰহ্মালৈ গৈ থাকিম হয় নেকি ওপৰত মানে ওপৰত গ্ৰাফটো তোমাৰ ওপৰত যাই থাকিব লাহে লাহে মুনি হা সেইটো ভালেই লৈছা তুমি কিন্তু মই জানো কি হয় মই সদায় উঠো বুলি হয় মাজতে তুমি ধুনীয়া মৰ্ণিং ৱাক কৰিলোঁ ন আমি বঢ়িয়াকে উঠি পেলাই মৰ্ণিং ৱাক কৰিলোঁ সেইটো কাৰণে আজিও নহ'ল আমাৰ উঠা আজিও মৰ্ণিং ৱাক কৰা নহয় কিন্তু আকৌ আৰম্ভ কৰিব লাগিব ন আৰু হেৰি তো বোলা এতিয়া আমি হেৰিত যাওঁ বেলতলা আজি বেলতলা বজাৰ যাম এতিয়া আজি ফুৰা আজি ফুৰিব নাযাওঁ গাড়ী ওলাব নোৱাৰোঁ কাৰণ ৰাস্তা বনাই আছে গতিকে বেলতলা বজাৰতে যাওঁ যিহেতু ফুৰা নহ'বই আৰু আহি আৰু ভাত বনাব কাম আছে তো আজি চানডে যিহেতু চানডেটো পুৰা ফুল্লি এনজয় কৰিম ৰাতিপুৱাৰ পৰা চানডেটো একদম মোৰ দিন ন চানডেটো মোৰ দিন মই পুৰা এনজয় কৰোঁ চানডেটো লগতে আমাৰ দেহৰ লগত গতিকে এতিয়া দেহৰ লগত মই আৰু মানে বডি এইটো বডি মোৰ হেৰিত যাওঁ বেলতলা বজাৰ বডি কিয় কৈছোঁ কোৱাচোন বডি কিয় কৈছোঁ তোমাৰ নাম দেহ নহয় নেকি কিবা দেহ ইয়াৰ নাম যে দেহ এনেওতো জানেই চবে তোমাৰ নামটো নাজানে কিন্তু কোনেও তোমাৰ নামটো তোমাক মই দেহ বুলিহে জানে চবে তোমাৰ অৰিজিনেল নামটো নাজানে কৈ দিয়া তোমাৰ নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰী প্ৰাঞ্জল দত্ত শংকৰদেৱ স্কুলৰ পৰা ছাত্ৰ নিচিনাকে কৈছে প্ৰাঞ্জল দত্ত কিন্তু দেহ বুলিয়ে মাতো ইয়াৰ নামটো দেহ হয় চবে দেহ বুলিয়ে জানে বেছি মানে ইয়াতে নহয় যোৰহাটত জানে দেহ বুলিয়ে গতিকে ময়ো দেহ বুলিয়েই মাতো আমি যাব ওলালো বেলতলা স্কুটিতে ওলালো স্কুটিত যাব ভালেই গুৱাহাটীত কিন্তু মানে এইটো হেলমেটটোৰ কাৰণে ইমানেই আমনি লাগে ইমানেই দিগদাৰি লাগে মোৰ হেলমেটটো পিন্ধি তো ওলাইছোঁ
এগুলা খান্দি থৈছে রাস্তার কাম এই কারণে গাড়িখন উলিয়াব নোৱাৰি স্কুটিখন পাৰি জানিবা তো ঠিকে আছে অলপ দিগদাৰি হৈছে সামনে ফুৰিব যাব নোৱাৰো সেই কাৰণে বজাৰতে যাওঁ আৰু মানে ৰাস্তাটোতো ভাল হ'লে সবৰে ভাল লাগে ন ৰাস্তাটো ভাল হওক জলদি জলদি ভাল হওক খালি বেগ আনিছিল নেকি তুমি আমি আহিলো বজার কৰি আৰু আৰু আমাৰ বেলদলা বজার আজি যোৱা নহল বেলদলা বজার আজি বন্ধ দি দিছে মোদি আহিছে কাৰণে ন মোদি আহিছে কাৰণে বন্ধ দিছে ন মোদি মানে এটো ৰাস্তাৰে যাব এনে এটো ৰাস্তাত বেলদলা বজার হলে গাড়ীয়ে যাব নোৱাৰি আৰু মোদি তো প্ৰাইম মিনিষ্টাৰ হয় তো সিকিউৰিটি কথা আছে আজি বেলদলা বজাৰ বন্ধ সেইকাৰণে আমি মানে ওচৰৰ বজাৰতে যাব লগা হ'ল ভেটাপাৰাত আমি কিন্তু ঠক খাই গ'লো আজি আমি ভেটাপাৰাৰ পাচলি বজাৰখন ঠক খাই গ'লো আমাক এই ধনিয়া পাত আনিছিলোঁ গোটেইখিনি বেয়া আৰু পেলালোৱে বহুতখিনি এই ইমান ধনিয়া পাতৰ এইখিনিহে থাকিল আৰু এইবিলাক সব পচা মোৰ ঘৰত যিখিনি ফ্ৰিজত ধনিয়া পাত আছিলে সেইখিনিয়ে ভাল হৈ আছে আজি এসপ্তাহ ধৰি যোৱা দেওবাৰে আনিছিলোঁ ন সেইখিনিয়ে ভাল হৈ আছে আজি আনা এয়া আজি অনা ধনিয়া নেদেখিলোৱে নহয় এইখিনিও দি দিলে পচা আৰু বহুতখিনি পেলাই দিলোঁ ইয়াতে এইফালে মাংসৰ যোগাৰ হৈ আছে এয়া নহৰু আদা পিচিছে এয়া নহৰু আদা আৰু কি হৈ আছে এতিয়া মিষ্টাৰ চেফ মাইছেল্ফ সঞ্জীৱ কাপুৰ আচ্ছা সঞ্জীৱ কাপুৰ নেকি তুমি দেখাত দেখোন মুখখন বেলেগ চেঞ্জ কৰিছোঁ মানে সঞ্জীৱ কাপুৰ লাইট আচ্ছা সঞ্জীৱ কাপুৰ লাইট পিঁয়াজ কাটি আছা আজি মাংসত কিবা বেলেগ কিবা ধৰণৰ হ'ব নেকি মাংস বেলেগ ধৰণৰ হ'ব ইয়াত পিঁয়াজ আৰু নহৰু থাকিব আদা থাকিব আচ্ছা আচ্ছা তেজপাত থাকিব আৰু লগত মই নিমখ আৰু মিঠাতেল দিম ৱাও এইটো বেলেগ মানে বেলেগ বস্তু দেখোন দিবা তুমি নিমখ আৰু মিঠাতেল বঢ়িয়া বনোৱাচোন কেনেকুৱা টেষ্টি বনোৱা তুমি চা দাড়ি ৰাখিছে একদম ভালকে অহাই নাই এন্ধাৰ হৈ আছে মুখখন তোমাৰ এইফালে দিয়া ঘৰত দাড়িখিনি চাওঁ দাড়িৱালা দাড়িটো মই একদম ভাল নাপাওঁ তুমি কিয় দাড়ি ৰাখিছা এইবিলাক হয় নেকি দাড়ি মই ভাল নালাগে দাড়িটো কাটি দিবা না হা দিন ফুলে মই কাটি দিম এইটো কামটো এইটো কাম কৰা সাহস মাত্ৰ দুজন মানুহৰ আছে এজন হল তুমি সেকেন্ড মানুহজন হল পৰিহিতা কাশ্যপ তোমালোকক দিস ইজ মাই ফার্স্ট এন্ড লাস্ট ওয়ার্নিং এটো কাম কৰিবলে একদম আগ নাবাঢ়িবা তো পৰিহিতা কাশ্যপ তুমি তো ভিডিওটো চাবাই চাই আছা ন ইয়া তোমাৰ প্ৰাঞ্জল মহা ইয়া দাই ৰাখিছে তুমি আহিলে আমি তুমি পৰীক্ষা দি আহিবা যেতিয়া তুমি আৰু মই মিলি দাইটো কাটিম তুমি থাকিলে মানে কেমেৰাৰ ওচৰত তুমি কনফিউজ কিয় হৈ গৈছা গানে কি আনে কি খানে ছোৱালীজনী থকা ছোৱালীজনী গিৰিলত মই বান্ধি থম মাংসটো বনাই মই খাই খাই পেলাই তোমাক খুলি দিম ভাত পানী হৈ গ'ল এতিয়া ভাত উলিয়াওঁ এইফালে চাগে কাৰণে ভাত ওলোৱাই নাই এইফালে চাগে ভাত খাবৰ কাৰণে মানুহ একদম বহিয়ে আছে এয়া মাংস তুমিতো বনোৱা ময়ে বনালো ন আৰু তুমি ভাত ভাত উলিওৱাই নাই তুমি যে বহি আছা ভাত খাবৰ কাৰণে
তোমাৰ যে জলদি কিয় ভোক লাগিছে মই জানো পাংক দেখি পেলাই যাবা লৈ আহো এতিয়া ভাত পানী খাই আকৌ ভিডিঅটো বনোৱাই নহ'ল আমি টিভি চালোঁ মানে চিনেমা চালোঁ ভাবিছোঁ এতিয়া ভিডিঅটো অকণ বনাওঁ আৰু এতিয়া চাহ খাওঁ তাকে ভাবিছোঁ চাহ খাওঁনে কফিয়ে খাওঁ আগতে গাখীৰটো গৰম কৰি লওঁ অঁ গাখীৰ ইয়াতে আছে চাহ খাবানে কফি কফি খাব বুলি ক'লে তো কফিয়ে বনাওঁ স্পেশালিষ্ট আহি পাইছে কফি আৰু চাহ কিন্তু তুমিয়ে মোতকে ভাল বনোৱা ন বিস্কিট খাওয়া না তুমি থব নালাগে এনেই লৈ থৈ দে হ'ল নালাগে মোক প্লেটখন লাগিব লাগিব বিস্কুট চানডে নাইট চানডে ইভিনিং ন কফি উইথ বাংগালোৰ এতিয়া কফি খাই খাই অলপমান কিবাকিবি কথা পাতিম লগতে আপোনালোককো দেখুৱাইছো কফি খোৱা হয় নাই চাহ লাভাৰ কিন্তু ন চাহ লাভাৰে তুমি মই কফি লাভাৰ এনেকে এনেকে বিস্কুটটো চাহত ডুবাই খাই ভাল লাগে আমি অসমীয়া মানুহ অসম আমাৰ চাহৰ কাৰণে বিখ্যাত আমি চাহে খাব লাগে আমাৰ অসমততো কফি নহয় নেচাৰেলি যিবিলাক বস্তু যিখিনি জেগাত নহয় সেইবিলাক বস্তু খাই একো লাভ নাই অসমত কফি খাই একো লাভ নাই অসমত চাহ খাব লাগে আৰু অসমৰ মানুহ ভাত খাব লাগে ফাটুৱা হ'ব লাগে ভাত খাব লাগে অসমত ভাত দিছেই ভগৱানে নেচাৰেলি যিবিলাক বস্তু দিছে সেইবিলাক বস্তু খাব লাগে অসমত আপেল খাইও লাভ নাই অসমত কি খাওঁ মধুৰিয়াম মধুৰিয়াম লেটেকু পনিয়ল কঁঠাল যিবিলাক হয় আৰু আমাৰ বডিয়ে সেইটো বস্তু একচেপ্ট কৰে আমাৰ ৱেডাৰটোৱে সেইটো বস্তু একচেপ্ট কৰে কফি খাই বিৰাট ভাল পাওঁ তুমি সেই পটুৱা বস্তুবিলাকে খাই ভাল পোৱা কোনোবাদিনা তুমি কৈছা নেকি যে মই চাওমিন খাই বেয়া পাওঁ বিৰিয়ানী খাই বেয়া পাওঁ বহুত ভাল পাওঁ চানডেটো শেষে হ'ল আৰু ন এটা ধুনীয়া দিন শেষ হ'ল বেয়া লাগিছে মোৰ কান্দেটো শেষ হ'লে এটা বস্তু যেতিয়া শেষ হয় তাৰ পৰা আৰু এটা আৰম্ভ হয় আৰু এটা সপ্তাহ ৱেটিং নেক্সট কান্দেটোৰ কাৰণে ন কফিও শেষ হ'ল চানডেটোও শেষ হ'ল ন চানডে শেষ কফি শেষ বাট কথা বাৰ্তা বাৰ্তালাপ এইবিলাক চলি থাকিব আপোনালোকেও এতিয়া চবে ঘৰত চাহ খাওক এনজয় দা চানডে আৰু কথা পাতক ভিডিঅ'টো আজি ইমানেই বাই বাই।